এই সব ৰাতিপুৱাই ওলাই গ'ল আৰু কলৈ গ'ল ঘৰলৈ আহিবলৈ খবৰ নাথাকে মানে দিনৰ পোহৰ ৰং চঙীয়া ভাল মানুহৰ হাং ৰাতিৰ আন্ধাৰ হেত পাহৰি থাকিলো পাই আছে কেনিবা বিচাৰিছো কেনিবা চোলা তোলা নাই আৰু গাত ছাল বাকলি চব এৰাই আহিছে ইজনী আকৌ ক'পা ওলালেহি কি হ'ল ৰাতিপুৱাই ওলাই অহা ঘৰলৈ সোমাবলৈ মনত নপৰে নেকি হা আৰু এইবোৰ যে কি দিন দুপৰতে একদম খাই আহিবলৈ লাজ চাজ নালাগে তোক কোনে ক'লে মই খালো বুলি হা মই চোন একদম ফিট হৈ আছো দেখিলেই গম পাই নহয় চোলা তোলা নাই গাত এইবোৰ কি আখৰ গোটেই যে হে কাম নাই সৰু ল'ৰা এইবোৰ যে মোক এই সৰু ল'ৰা ছোৱালীবোৰে ভাল পায় সেইকাৰণে মোক কিবা কিবি আঁকিছে মই বোলো আঁক কাৰ গাত আঁকিবি মোৰ গাত নাআঁকিবি তই কি জানিবি তই মোক বিচাৰি আহিব লাগে কেলে তই যা মই যাম নহয় বলক ইয়াত এইবোৰ নাটক কৰিব নালাগে ঘৰলৈ বলক হেই গুচ তই মোক ধৰি নিবলৈ আহিছ মই কি সৰু ল'ৰা নি হা মই কি ঘৰলৈ যাব নাজানো আয়ো তই নিবলৈ নহয় এদিন মই চিধা চিধি ঘৰলৈ গ'লো তই আহিলি যে নাযাওঁ মই যা মই ঘৰলৈ নাযাওঁ আজি এইবোৰ ইয়াত নাটক কৰিব নালাগে বুলি কৈছো নহয় ঘৰলৈ বলক কোনোবাই দেখিলে কি ভাবিব নিজৰতো লাজ নাই মোৰো মানে লাজ কাণ নাইকিয়া কৰিছে মই অথনিৰ পৰা একো খোৱা নাই মই এতিয়া কিবা এটা খাবলৈ যাম তই বেছি কথা কৈ নাথাকিবি তই যা মই ঘৰলৈ যাব লাগে নহয় মই ঘৰলৈ যাম মুঠতে মই ঘৰলৈ যাব লাগে মই যাম তই যা এই চব মানে কথা ক'লেও বুজি নাপায় এই সৰু ল'ৰা এটাই চাগে বুজি পায় মানে কি যে হ'ব নহয় গাটো গোটেই একেবাৰে ফুলটেল গোন্ধাইছে ঢেৰ এই চব ৰ'ব আকৌ সেইপিনে ক'লে ঢাল লৈছে এইপিনেহে যাব লাগে আপুনি গানটো কি আছিলে ৰাতিৰ পোহৰ চোৰ মাতালৰ গানো গাইছে আৰু সেই গায়ক কেইজনক বদনামহে কৰিছে আপুনি তাৰ বাহিৰে একো নাই আৰু এইপিনে বলক সেইপিনে ক'লৈ যা গৈছে মই এতিয়া ঘৰলৈ নাযাওঁ বুলি কৈছো তই বুজি নাপাও নি হে কোনোবা আহিছে সেইপিনে আপোনাক এই চোলা তোলা নথকা আখৰ লিখা গাটো দেখিলে মানুহে হাঁহিব বলক তই হিন্দী চিনেমা চাই পাইছ এই ল'ৰা ছোৱালীখনে মোক কি বনাই দিছে তই জান গজনী হে আমিৰ খান দেখিছ নাই মোৰ গাত লিখা আছে পঢ়িব জানিবও লাগিব নহয় হ'ব নিজে পঢ়িব জানি দেখিছো নহয় এই দিন দুপৰতে সেইগাল খাই ঘূৰি ফুৰাহে এই চবৰ লগত কোনোবাই কথা পাতে নি কাম নাইকিয়া এই চব कैसे मुझे तुम मिल गए হেয়া পৰিলেগৈ নহয় আপোনালোকে আমাৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰিব আৰু বেল আইকনটো দবাই দিব দেই মই যাওঁ এইজন পৰিলে যে তোলোগৈ দেই